প্ৰাণঘাতী ৰূপে চিনাক্ত হৈছে ভাৰতৰ চাৰিবিধ কফ সিৰাপ নিষিদ্ধ কৰাৰ পোষকতা WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ আফ্ৰিকাৰ দেশ গাম্বিয়াত সৃষ্টি হৈছে বিভীষিকাৰ কফ সিৰাপ সেৱন কৰি গাম্বিয়াৰ 66 শিশুৰ মৃত্যু হৈছে গাম্বিয়াত শিশুঘাতকৰ ৰূপত ভাৰতৰ কফ সিৰাপ বৃক্ক অৰ্থাৎ কিডনি বিকল হৈ করুণ মৃত্যু শিশু কেইগৰাকীৰ আৰু সিৰাপ কেইবিধ নিষিদ্ধৰ পোষকতা কৰিছে বিশ্ব স্বাস্থ্য সংস্থা অৰ্থাৎ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে মেইডেন ফাৰ্মাচিউটিকেলে প্ৰস্তুত কৰে এই কফ সিৰাপ আৰু ভাৰতৰ বজাৰতো উপলব্ধ এই কফ সিৰাপ এই বাতৰিয়ে উদ্বিগ্ন কৰিছে ভাৰতীয় নাগৰিককো মেইডেন ফাৰ্মাচিউটিকেলৰ বিৰুদ্ধে তৎপৰ ভাৰত চৰকাৰ কোম্পানীটোৰ বিৰুদ্ধে আৰম্ভ কৰিছে তদন্ত গতিকে আপুনিও যদি শিশুক আপুনি কফ সিৰাপ খুৱাই আছে বা কফ সিৰাপ খুৱাব বিচাৰিছে চিকিৎসকৰ পৰামৰ্শ মতে আপোনালোকে গ্ৰহণ কৰক কাৰণ ইতিমধ্যে আফ্ৰিকাৰ দেশত 66 গৰাকী শিশুৰ মৃত্যু হৈছে বৃক্ক বিকল হৈ মৃত্যু হৈছে শিশু কেইগৰাকীৰ আৰু সমগ্ৰ বিশ্বতে আসলতে জুকাৰণি সৃষ্টি কৰিছে কাৰণ প্ৰাণঘাতী ৰূপে চিনাক্ত হৈছে ভাৰতৰ 4 কফ সিৰাপ আৰু WHO এতিয়া বেন অৰ্থাৎ নিষিদ্ধ কৰাৰ পোষকতা কৰিছে এই 4 কফ সিৰাপৰ ভাৰতৰ আসলতে এই গাম্বিয়া যি কোৱা হয় আফ্ৰিকান এখন দেশ অতি অৰ্থনৈতিকভাৱে পিছপৰা দেশ গতিকে গাম্বিয়াত 66 গৰাকী শিশুৰ মৃত্যুৰ পিছত প্ৰশ্ন চিহ্ন উত্থাপন হৈছে নিষিদ্ধ হোৱাৰ দিশে 4 কফ সিৰাপ আপুনিও চিকিৎসকৰ পৰামৰ্শ মতে আসলতে শিশু খুৱাব কফ সিৰাপসমূহ